Damakasus, damaka. Nonton deh ketap tolas. Eh, itu kan hasil. Itu kan hasil ya? Eh, itu? Itu kan awam, non. Oh. Kemidul lah, Toto. Oh. Pulang lu, mitul deh. Oh, ngomong lu. Woi, hei. Bagaimana nih? আপোনালোকে দেখা পাইছে মোহৰ গোৱাল কোনো নাই মোহাল এই থৈ দিয়া আছে আৰামছে জজি আছে আপোনালোকে দেখা পাইছে আকৌ আছে সব হয় নাই সব আকৌ আছে ধামাকা এখন পাতাপাতি খেল হৈ আছে নন্দ ডেকা তাপতলা আৰু মিতুল ডেকা তাপতলা এখন ধামাকা যুঁজ হৈ আছে গাইছ পাতাপাতি যুঁজ গাইছ ধামাকা ধূলি উৰুৱাই দিছে মানে সুন্দৰ টয়ামে ধামাকা যুঁজ হৈ আছে গাইছ আপোনালোকে দেখা পাইছে এয়া হৈছে নন্দ ডেকা তাপতলা আৰু মিতুল ডেকা তাপতলাৰ মাজত যুঁজ এই ডাঙৰ শিঙা মুহূৰ্ত হৈছে কাজিৰঙাৰ মুহ হৈ গাইছ চাওক একদম হয় হয় ধন্যবাদ এখনে বিৰাট সুন্দৰ খেল ৰাইজক দেখাইছে আশীৰ্বাদ কৰিব দুই গাঁৱৰ মালিকক যাতে এইদৰে মৌহাল পুহি ৰাইজক খেল দেখুৱাই আমোদ জনাব পাৰে সকলো ৰাইজে আশীৰ্বাদ কৰিব এই মৌহাল যাতে এনেকৈ খেল দেখুৱাই থাকিব পাৰে ৰাইজক চাওক কেনেকুৱা তয়া ময়ে ফাটাফাটি যুঁজ দেখাই আছে গাইছ তিনি মিনিট সময় অতিক্ৰম কৰি চাৰি মিনিটত ভৰি দিবলৈ অতিক্ৰম হৈছে এই মজা গাইছ আপুনি আগলৈ যায় আপুনি অকল ওচৰত আপোনালোকে দেখা পাইছে এয়া এখন ধামাকা যুঁজ গাইছ তো গম পালে মিতুল ডেকা তাপতলা মহলো জিকিলে আৰু এয়া কাজিৰঙা মহটো গাইছ চাওক চদাত হৈছে এতিয়া চদাত এয়া বয়স কম বাৰু চদাত হয় বাৰু যি নহওক ভাল খেল দেখুৱালে ৰাইজক চাই লওক এইটো চদাত কাজিৰঙা মহ হয় গম পাইছে মই বহুত কম বয়সত ভাল খেল দেখুৱালে গাইছ আপোনালোকে দেখা আছে কিং দেখিছে নাই কিং কেনেকুৱা চাওক হ Thank you.